राज्यवासीয়ে এতিয়া বিচাৰিছে শান্তি 5 দিন ধৰি পণবন্দী হৈ থকা জনসাধাৰণে এতিয়া বিচাৰিছে পূৰ্বৰ স্বাভাৱিক অৱস্থা খাদ্য ঔষধ ইন্ধন সকলৰ বাবে হাবাতৰি খাবলগীয়া হোৱা জনসাধাৰণে পূৰ্বৰ দৰে সকলো বস্তু সহজলভ্য হোৱাটো কামনা কৰিছে আগনিছনা হ'লে ভাল হয় আৰু তেতিয়া মানুহখিনিৰ সুবিধা হয় সব বাকিটো আন্দোলন কৰি কৰি থাকো এই বস্তুবোৰ আহিব দিব লাগে গাড়ী চাই সব মানুহখিনি তেতিয়া সুবিধা হয় না এতিয়া যেটো পৰিস্থিতি হৈছে বহুত বেয়া হৈছে বস্তু বাহানি দাম বাঢ়িছে তেলৰ দাম বাঢ়িছে লগতে তারপরে কিছুমান বস্তু কিনিব কাৰণে আমাৰ নিচিনা মানুহৰ উপায় নহয় হৈছে যেনে পিয়াজ আলু 20 টাকা জায়গা 40 টাকা হৈছে 50 টাকা হৈছে বিলাহী 30 টাকা জায়গা 40 60 এনেকা কিছুমান বস্তু বহুত দাম বাঢ়িছে জানা সৰু শ্ৰেণী বিলাকে কিনি খোৱা মুশকিল হৈ গৈছে যেনে মুৰ্গী চুৰ্গী দাম বাঢ়িছে মাছৰ দাম বাঢ়িছে আমি তো মাছ মাংস আজি ইমান দিন খাবই পৰা নাই ইমান দাম বাঢ়িছে তানে এপোৱা মাংস যদি আগতে 50 টাকা আছিল আজি গলে 70 টাকা 80 টাকা হৈছে सब जने बेंगेना 30 टाका आसिल बेंगेना 80 टाका हो गए सब बस्तुरे दाम बढ़े गति के माने अलग असुविधा है राइजर अलग चलिब सरू श्रेणीटर विशेषक असुविधा है डांगर श्रेणीबिल चलि आसे डांगर श्रेणीबिल पैसा आसे दाम नुठे किन्तु आमी दाम उठी बस्तु लब लगे नहुरु आमी किनिब नरा हो गए नहुरु 200 टाका 250 टाका किलो है एनान किसुमान बस्तु धरक सरू सरा मानुकिटा खाब नोवारे आरो एना परिस्थिति होइसे एटा आजि इमान दिन धरि माछ मांस आमी माने खाबई पोवा नाइ গাখীৰ নাই ছোৱালী গাখীৰ লাগে গাখীৰ বিচাৰি নাপাওঁ গাখীৰৰ এতিয়া দামে বাঢ়িব কিজানি দেখা গৈছে এলান কিছুমান বস্তু মানে বহুত অশান্তি হৈছে আৰু ৰাস্তাত ওলাব নোৱাৰো যেহেতুকে আমি গাড়ী চলা মানুহ অটো চলাওঁ তারপরে আমি এই তিন দিন ভাড়া মাৰিব পৰা নাই কালি অলপ ওলাইছো যোৱা কালি তো তেলেই নাই এনে কিবাকে অলপমান ঠেলি লাইন ফাইন পাতি কিনে ভৰা এটিএমটো নাই আৰু এটিএমটো উইথড্রল হোৱা নাই তো আপোনাৰ আছিলে কেছ পইচা 500 টাকা আছিল ইখিনি ভৰা ভৰাই আছো আৰু কি কমকে বাকি খিনি মেনেজ কৰিব লাগিব ও ধারা আছে হৈ আছে বস্তু নাটানি হৈ গৈছে এটা ধৰ আজি অলপ বস্তু আহিছে এটা ৰাইজে খাব পাব অলপ বন্ধ বন্ধ হিচাপত হ'বই নালাগে আৰু মাৰিছে বন্ধলে আমাৰে লছ হৈ আছে এতিয়া দোকান খোলা থাকিলে বেছি ভাল দাম বাঢ়িছে অলপ পাচলি দাম বাঢ়িছে আৰু গেলামালৰ বস্তু কেটামান ব্যৱসায় মানে অলপ দাম বঢ়াই দিছে আৰু তেনেকা তেল চাউল ডালি চালি এনেকৈ দাম বঢ়াইছে আৰু এনেই পাচলিটো আৰু আমদাউট হৈ থাকে বাৰু ইমান হেৰি নাইকিয়া ক'বলৈ তেনেকুৱা টাইপৰ হৈছে বজাৰ হাটখিনি বন্ধ হোৱাৰ কাৰণে মানুহৰ বিশেষ অসুবিধা হৈছে গধূলি সময়ত ধৰক যেতিয়া আমি ওলাই আহোঁ প্ৰায় দেখা যায় যে যোনখিনি দোকান পোহাৰ থাকে সেইখিনি প্ৰায় বন্ধ থাকে গতিকে ধৰক নিত্য যোনখিনি প্ৰয়োজনীয় বস্তু আমাক লাগে সেইখিনি সংগ্ৰহ কৰিবৰ কাৰণে আজি অসুবিধা হৈছে আৰু আজি বজাৰখন খোলাৰ কাৰণে ৰাইজৰ সুবিধা হৈছে কাৰণ মানুহে ধৰক যিখিনি যাৱতীয় বস্তুখিনি সংগ্ৰহ কৰিব পাৰিছে বাহিৰৰ পৰা যিহেতু বস্তুখিনি আহি সোমাব পৰা নাই বজাৰত গতিকে ধৰক যোনখিনি বস্তুৰ আগৰ মূল্য আছিল মূল্য বহুত বৃদ্ধি হৈছে ৰাইজৰ কাৰণে আমি কিছুমান বাদ দিব লগা হৈছে গতিকে তাৰ কাৰণে আমি কোনো দুখ কৰা নাই আৰু কথা হ'ল এতিয়া সদায় এনেকৈ হোৱাটো কোনো নিবিচাৰে আমি কেবটো নিবিচাৰোঁ কেৱল সম্পূৰ্ণ বিৰোধিতা আৰু শান্তিপূৰ্ণভাৱে জনজাতি আমাৰ মানুহখিনি যাতে কোনো অসুবিধাত নপৰে খোৱা সামগ্ৰীৰ পৰা আৰম্ভ কৰি সকলো তেনেকৈ শান্তিপূৰ্ণভাৱে আন্দোলনটো চলি যাব লাগে এতিয়া যি মন যায় তাকে চব্জি লৈ আছে আলু পিঁয়াজৰ পৰা আৰম্ভ কৰি ইয়াত 130 একত 120 ইপিনে 110 ক'ৰবাত 100টো পায় গতিকে লেকাম লগা মানুহে যেতিয়া টোপনি গ'ল গতিকে আপোনাৰ বেপাৰীয়ে যি মন যায় তাকে কৰি আছে আৰু এতিয়া মানুহখিনি আমিহে মৰিলোঁ এইটোৱে কথা গতিকে আপুনি কাৰো পৰা আশা কৰিব নোৱাৰে অংকালে গ'লে ৰাৱণ সকলোৱেই হয় ৰাইজ ওলাই আহিছে বজাৰ কৰিবলৈ সকলো বস্তু পোৱা গৈছে গতিকে আমাৰ ৰাইজৰ অসুবিধা হ'ব নালাগে আৰু মই ভাবোঁ যে যিসকল ছাত্ৰ বা অন্যান্য ৰাইজ ওলাই আহিছে তেওঁলোকৰ দ্বাৰা হিংসাত্মক কাৰ্যকলাপ সংঘটিত হোৱা নাই কোনোবা তৃতীয় পক্ষ আছিল বুলি আমি অনুভৱ কৰোঁ বিভিন্ন স্থানত পথ অৱৰোধ আদি কাৰ্য চলি থকাৰ বাবদ বাহিৰৰ পৰা যিবিলাক সামগ্ৰী আহিব লাগিছিল সেইবিলাক নহাৰ ফলস্বৰূপেহে কিছু দাম বৃদ্ধি পাইছে বুলি আমি অনুভৱ কৰিছোঁ আন্দোলন কৰক বহুত শান্তিপূৰ্ণভাৱে আন্দোলন কৰক আপোনালোকে কিন্তু আন্দোলনৰ নামত জনসাধাৰণ ইমান ব্যতিব্যস্ত হ'ব নালাগে আজি তেল নাই তাত গৈছোঁ আজি বস্তু বাহিনীৰ বহুত দাম হৈছে ইয়াত তেলৰ কাৰণে হৈছে ঘৰত গেছ নাই যোৱাকালিৰ পৰা একটুপো তেল নাই কেনেকুৱা যথেষ্ট সমস্যা হৈছে অকল তেল বুলি নহয় গোটেই বজাৰে চজাৰে গোটেই একোৱেই নাই তেল পৰহিৰ পৰা সংকট আজি একেবাৰে তেল নাই বৰ এইটো নিন্দনীয় বিষয় জৰুৰী এই যিবিলাক সামগ্ৰী সেইবিলাক আন্দোলনৰ পৰা বাহিৰত ৰাখিব লাগে ৰাইজে যাতে অসুবিধাত নপৰে আন্দোলন কৰি যাওক কেব আমি ছাপোৰ্ট নকৰোঁ এইটো সঁচা কিন্তু সেনেকুৱা নহয় যে বোলে ৰাইজৰ অসুবিধা হয় ৰাইজৰ অসুবিধাটোৰ প্ৰতি লক্ষ্য ৰাখি অত্যাৱশ্যকীয় যিবিলাক সামগ্ৰী সেইবিলাক সম্পূৰ্ণভাৱে ৰেহাই দি যাতে সকলোৰে সুবিধা থাকে আন্দোলন শান্তিপূৰ্ণভাৱে চলি যাওক তাত আমাৰ আপত্তি নাই আমিও আছোঁ কিন্তু বাৰম্বাৰ আন্দোলনকাৰীসকললৈ ৰিকুৱেষ্ট যে अत्यावश्यक सामग्रीबोर जाते रेहाई दिए पेट्रोल ना डिजेल अकमान आसे और एक घंटामान चलिब तार पिछत डिजेलो शेष हो जाए पेट्रोल केतियार परा नय पेट्रोल आसलते आमार पेट्रोल तो आसिल माने कि लोड दिया ना लोड तो एगने दिया ना जोआ पर आमार जिखन टैंकर जलाई दिसे तात मानुजनो मरिल हेइ कारण एटा की रिक्सत तेलटो पठाबो हेइ कारण कोम्पानी बर्तमान बन्ध करि दिसे आमार अखमबाखिए तो कार विरुद्धिता करि थाकिबो लागे किन्तु कथा होइसे कि ए बन्धर संस्कृति तो कमाब लगे नाइकिया करिब लगे कारण बन्ध संस्कृतिर फलत राइजर असुविधा होइसे राइजर असुविधा नहुवाके आंदोलन करिब लगे मैं हेतुत पोषकता करूँ और सकलोए प्रतिबाद करिब लगे मूल्य बृद्धि होइसे जथेष्ट मूल्य बृद्धि होइसे पियाज 150 टका 200 टका होइसे बन्धाकबि फुलकबि बा अनेक अत्यावश्यक सामग्रीर दाम आपुनि बाइक चलाय आसे तेल पाइसे तेल नाइ पुआ जिखिनि आसिले आगर हेखिनि तेलेर चलि आसे बोधय आजि आरो बन्द হৈ যাব आंदोलन करि करि मात भागि গৈছে किन्तु गणतान्त्रिक आंदोलन एतु दीघलिया हबो आरो ए आंदोलन दीघलिया होवार परिप्रेक्षितत आमी शान्तिपूर्णभावे गणतान्त्रिक आंदोलनत अंशग्रहण करिब লাগিব आरो ए शान्तिपूर्णभावे गणतान्त्रिक आंदोलनत अंशग्रहण কৰাৰ সময়তে সাধাৰণ জীৱন যাপনৰ কাৰণে যিবিলাক আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী সেই অত্যাৱশ্যকীয় সামগ্ৰীসমূহ সুচাৰুৰূপে সমাজখনে ৰাইজে পাবৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তাৰ কাৰণে আমাৰ আন্দোলনৰ জড়িত ব্যক্তিসকলেও সহযোগ কৰিব লাগিব এসাম মুনাফালবী ব্যক্তিয়ে ইয়াৰ সুযোগ লৈ আলুৰ কেজি 80 টকা লৈ আগবঢ়াই লৈ গৈছে ফুলকবি কেজি 140 টকা কৰি দিছে এনেকুৱা ধৰণৰ ব্যৱস্থাবিলাকে আমাৰ মাজত ক্ষোভটো আৰু বহাই তুলিব সেই কাৰণে অনুৰোধ যে এই অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ দাম কমোৱাৰ ক্ষেত্ৰত চৰকাৰে নিয়ন্ত্ৰণ কৰাৰ লগতে আমাৰ ৰাইজেও ইয়াৰ ওপৰত এটা দৃষ্টি ৰাখিব লাগিব মুকলি মুকলি লাগিছে যদিও আমাৰ মনবিলাক কিন্তু মুকলি হোৱা নাই আমাৰ মনবিলাক পৰিষ্কাৰ হোৱা নাই কাৰণ আমি এটা গুমা পৰিৱেশত আছো আমি এটা আতংকত আছো আমাৰ জাতিৰ প্ৰতি ভাষাৰ প্ৰতি সংস্কৃতিৰ প্ৰতি আমালৈ ভাবুকি আহিছে গতিকে আমি এই আতংকৰ মাজত আৰু 4-5 দিন কটোৱাৰ পিছত আজি আমি ওলাই আহিছো বজাৰ সমাৰ কৰিবৰ কাৰণে বজাৰ সমাৰ কৰোঁতে দেখিছোঁ যে অত্যাৱশ্যকীয় সামগ্ৰীবিলাকৰ দাম সাধাৰণ দিনতকৈ বেছি হৈছে গতিকে আমি এটিএমত পইচা নাই ইন্টাৰনেট নাই গতিকে আমি সীমিত পইচাই আমাৰ বজাৰ সমাৰ কৰিবলৈ অলপ অসুবিধা হৈছে গতিকে এই ক্ষেত্ৰত বনিয়া শ্ৰেণীয়ে যাতে সুবিধা নলয় তাৰ প্ৰতি দৃষ্টি ৰাখিবলৈ চৰকাৰক অনুৰোধ জনাইছোঁ আৰু কোনো কাৰণতে যাতে এই আমাৰ আন্দোলন চলি আছে সিএৰ বিৰুদ্ধে গতিকে এই আন্দোলনৰ সময়ত যাতে কোনো দুষ্কৃতিকাৰীয়ে সুবিধা ল'ব নোৱাৰে অপসংস্কৃতি গা লৈ উঠিব নোৱাৰে তাৰ কাৰণে ৰাইজৰ বাবে মই আহ্বান জনালোঁ।